নমস্কাৰ বন্ধুসকল, সকলোকে আমাৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তো আজি হৈছে 5 ফেব্ৰুৱাৰী, সৰস্বতী পূজা। গতিকে আমাৰ বিদ্যালয়ত সৰস্বতী পূজা পতা হৈছে অলপ অনুষ্ঠুপীয়াকৈ হ'লেও। গম পাইছেই পৰিস্থিতিটো কেনেকুৱা, পৰিস্থিতি চাই মানে পৰিস্থিতিৰ লগত মিলাই আমাৰ বিদ্যালয়তো এতিয়া মানে আজি সৰস্বতী পূজা পাতিছে। তো সৰস্বতী পূজালৈ গৈ আছোঁ, মোবাইলটো নিনিওঁ সৰস্বতী পূজালৈ, কিন্তু পাৰিলে বাইদেউহঁতৰ মোবাইলত ভিডিঅ'টো কৰিম। তো আপোনালোকে চাব বুলি আশা ৰাখিলোঁ। তো এতিয়া ঘৰৰ পৰা ওলাই যাওঁ, চাই থাকক। আৰু সকলোলৈ মোৰ ফালৰ পৰা সৰস্বতী পূজাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তো ভিডিঅ'টো আপোনালোকে চাই থাকক, মই এতিয়া ঘৰৰ পৰা ওলাই যাওঁ। আমাৰ স্কুলত ভিডিঅ'খিনি যিখিনি কৰা হৈছিলে, মই সেইখিনি অলপ প্ৰব্লেম হোৱাৰ কাৰণে দিব নোৱাৰিলোঁ, বেয়া নাপাব। আৰু এইখিনি হৈছে আমাৰ ওচৰৰে এল পি স্কুলখনত কৰা ভিডিঅ', বাই গৈছিলে আৰু মই এই এল পি স্কুলখনতে পঢ়ি যোৱা। তো ভিডিঅ'টো চাই থাকক, বেয়া নাপাব। আৰু ভজ হেন দেব যতুপতি, ভজ হেন দেব যতুপতি। নেক্সট ডে এতিয়া বাজিছে 7:45 আৰু ভিডিঅ'টো মই এতিয়া শ্বুট কৰি আছোঁ আৰু এডিটিঙো কৰি আছিলোঁ বিচনাত শুই শুই। আৰু ভিডিঅ'টো যিমানখিনি বনাম বুলি ভাবিছিলোঁ সিমানখিনি নহ'লগৈ। ভইচটো ভাল আহিছে নাই ক'ব, কাৰণ বৰষুণ দি আছে আৰু চুৱেটাৰটো এটা পিন্ধা নাই দেখিছে। আৰু সেইকাৰণে মানে ভিডিঅ' চিডিঅ' একেবাৰে শ্বুট কৰি চুৱেটাৰ পিন্ধিম। ভিডিঅ'টো ইমানেই আছিলে, যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলোখিনি কৰি দিব। বাই বাই।